প্ৰথম প্ৰশ্ন হু ইণ্ট্ৰডিউছ দ্য টুকেন কাৰেঞ্চি ফৰ দ্য ফাৰ্ষ্ট টাইম ইন ইণ্ডিয়া ভাৰতত প্রথমবাৰৰ বাবে কোনে টুকেন মুদ্ৰা প্ৰৱৰ্তন কৰিছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মহম্মদ বিন টুগলক ভাৰতত প্ৰথমবাৰৰ বাবে টুকেন মুদ্ৰা মহম্মদ বিন টুগলকে প্ৰৱৰ্তন কৰিছিল কুৱেশ্যন নম্বৰ টু নেম দ্য লাষ্ট মোগল এম্পায়াৰৰ টু চিট অন দ্য পিকক থ্ৰোন ময়ুৰ সিংহাসনত বহা শেষ মোগল সম্ৰাটৰ নাম কি শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মহম্মদ শ্বাহ মহম্মদ শ্বাহ ময়ূৰ সিংহাসনত বহা শেষ মোগল সম্ৰাট কুৱেশ্যন নম্বৰ থ্ৰী হুইচ নিউ চিটি ডিড আকবৰ বিল্ড নিয়াৰ আগ্ৰা আকবৰে আগ্ৰাৰ ওচৰত কোনখন নতুন চহৰ নিৰ্মাণ কৰিছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ফটেপুৰ চিক্ৰী আকবৰে আগ্ৰাৰ ওচৰত ফটেপুৰ চিক্ৰী নামৰ নতুন চহৰ নিৰ্মাণ কৰিছিল কুৱেশ্যন নম্বৰ ফ'ৰ হু আজ দ্য ফাউণ্ডাৰ অৱ দ্য হোলী চিটি অৱ অমৃতসৰ পৱিত্ৰ চহৰ অমৃতসৰৰ প্ৰতিষ্ঠাপক কোন আছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন বি গুৰু ৰামদাস অমৃতসৰ শিখসকলৰ চতুৰ্থ গুৰু শ্ৰীগুৰু ৰামদাসজীয়ে প্ৰতিষ্ঠা কৰিছিল কুৱেশ্যন নম্বৰ ফাইভ ডিউৰিং হু ষ্ট্ৰেইন ডিড কালিদাস লীভ কালিদাস কোন শাসকৰ সময়ৰ আছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন এ চন্দ্ৰগুপ্ত টু কালিদাস দ্বিতীয় চন্দ্ৰগুপ্ত শাসকৰ সময়ৰ আছিল কুৱেশ্যন নম্বৰ ছিক্স হু আজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান এম্পায়াৰৰ টু বি ডিপিক্টেড অনে কইন ফিচাৰিঙে বিনা বিনা থকা মুদ্ৰাত চিত্ৰিত হোৱা প্ৰথম ভাৰতীয় সম্ৰাট কোন আছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি সমুদ্ৰগুপ্ত বিনা থকা মুদ্ৰাত চিত্ৰিত হোৱা প্ৰথম ভাৰতীয় সম্ৰাট সমুদ্ৰগুপ্ত আছিল কুৱেশ্যন নম্বৰ ছেভেন হু একৰ্ডিং টু জৈন্টছ ৱাজ দ্য ফাউণ্ডাৰ অৱ জৈনিজম জৈনসকলৰ মতে জৈন ধৰ্মৰ প্ৰতিষ্ঠাপক কোন আছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ঋষভদেৱ জৈনসকলৰ মতে জৈন ধৰ্মৰ প্ৰতিষ্ঠাপক ঋষভদেৱ আছিল কুৱেশ্যন নম্বৰ এইট কৌতুল্য ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অৱ ভুইচ অৱ দ্য ফলয়িং ইণ্ডিয়ান ৰুলাৰ নিম্নলিখিত কোন ভাৰতীয় শাসকৰ কৌতুল্য প্ৰধানমন্ত্ৰী আছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন এ চন্দ্ৰগুপ্ত মৌৰ্য চন্দ্ৰগুপ্ত মৌৰ্যৰ কৌতিল্য প্ৰধানমন্ত্ৰী আছিল কুৱেশ্যন নম্বৰ নাইন অজন্তা পেইণ্টিংছ ডিপিক্টেড চিন্ছ পৰ্ডা অজন্তাৰ চিত্ৰসমূহত কিহৰ দৃশ্যবোৰ দেখুওৱা হৈছে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি জাতকছ অজন্তাৰ চিত্ৰসমূহত জাতকৰ দৃশ্যবোৰ দেখুওৱা হৈছে কুৱেশ্যন নম্বৰ টেন হোৱাট ইজ দ্য নেম অৱ দ্য অট'বায়োগ্ৰাফি ৰিটেইন বাই জাহাংগীৰ জাহাংগীৰৰ দ্বাৰা লিখিত আত্মজীৱনীখনৰ নাম কি শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি তুজাকী জাহাংগীৰি জাহাংগীৰৰ দ্বাৰা লিখিত আত্মজীৱনীখনৰ নাম তুজাকী জাহাংগীৰি হয় অন্তিম প্ৰশ্ন হু ইজ অলছ' নৌন এজ দ্য নেপোলিয়ান অৱ ইণ্ডিয়া কাক ভাৰতৰ নেপলিয়ন হিচাপেও জনা যায় অপশ্যনছ হৈছে আকবৰ শিৱাজী শ্বাহজাহা সমুদ্রগুপ্ত এই প্ৰশ্নৰ উত্তৰ আপোনালোকে কমেণ্ট কৰি জনাওক নেক্সট ভিডিঅ' ইয়াৰ উত্তৰটো দিয়া হ'ব ফ্ৰেণ্ডছ আপোনালোকে কিমানটা প্ৰশ্নৰ উত্তৰ সঠিককৈ দিব পাৰিছে কমেণ্টত জনাওক আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোকে আমাৰ আগৰ ভিডিঅ'খিনি চোৱা নাই যদি ইয়াত ক্লিক কৰি চাব পাৰে